ডিগবৈত কা বাতিলৰ দাবী কৰাৰ লগতে অখিল গগৈ জিতেন দত্তসহ ডিগবৈৰ পৰা কা বাতিলৰ প্ৰতিবাদ কৰি আৰক্ষীয়ে কৰায়ত্ত কৰা চাৰি ছাত্ৰ নেতাক বিনা চৰ্তে মুক্তিৰ দাবীত তিনি ঘণ্টা অৱস্থান ধৰ্মঘট কাৰ্যসূচী। হাতত কেঁচুৱা লৈ পত্নী কাৰাৰুদ্ধ হৈ থকা পুত্ৰৰ বিনা চৰ্তে মুক্তিৰ দাবীত ৰাজপথত অনশন। কৃষক নেতা অখিল গগৈক চৰকাৰে ভয় কৰে বাবেই এন আই এৰ গোচৰ ৰুজু কৰা বুলি মত প্ৰকাশ কৰে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ নেতাসকলে। সমগ্ৰ ৰাজ্যত কা বাতিলৰ নামত দল সংগঠনে আদি কৰি সাধাৰণ ৰাইজ স্বতঃস্ফূৰ্তভাৱে ৰাজপথলৈ ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰি থকাৰ লগতে কা বাতিলৰ দাবীত শান্তিপূৰ্ণভাৱে প্ৰতিবাদ সাব্যস্ত কৰি কৃষক নেতা অখিল গগৈ, আলোচনাপন্থী আলফা নেতা জিতেন দত্ত আদি কৰি ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ ছাত্ৰ নেতাসকলৰ লগতে ডিগবৈ চহৰৰ পাঁচ সংগ্ৰামী নেতা তথা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় উপসভাপতি লক্ষ্যজিৎ কোঁৱৰ, বাবুল চেতিয়া, অমৃত দত্ত, ঋকিৰাজ গগৈ আৰু আজিজুৰ ৰহমানক আৰক্ষী প্ৰশাসনে কোনো কাৰণ নজনোৱাকৈ কৰায়ত্ত কৰিবলৈ কোনো কাগজ পত্ৰ নেদেখুৱাকৈ মাজনিশা প্ৰায় এক বজাত কৰায়ত্ত কৰি আজি পৰ্যন্ত মুক্তি নিদিয়াৰ দাবীত আজি ডিগবৈত কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি, নাৰী মুক্তি সংগ্ৰাম সমিতিৰ যৌথ উদ্যোগত ডিগবৈ আঞ্চলিক সমিতি আৰু ডিগবৈবাসী সমূহ ৰাইজৰ সহযোগত হাতত কেঁচুৱা লৈ নিজৰ স্বামীৰ বিনা চৰ্তে মুক্তিৰ দাবীত পত্নী মাতৃসকলে তিনি ঘণ্টীয়া অৱস্থান ধৰ্মঘট ৰূপায়ণ কৰে আৰু ছাত্ৰ মুক্তিৰ নেতাসকলে কৃষক মুক্তিৰ নেতা অখিল গগৈ শান্তিপূৰ্ণভাৱে আন্দোলন কৰি থকাৰ পাছতো কৰায়ত্ত কৰি জেল হাজোতলৈ প্ৰেৰণ কৰা কাৰ্যক গৰিহণা দি চৰকাৰে কৃষক নেতা অখিল গগৈক ভয় কৰে বাবে মাওবাদীৰ লগত সম্পৰ্ক থকা বুলি ভিত্তিহীন গোচৰ ৰুজু কৰি এন আই এ তদন্ত কৰিবলৈ দিয়া কাৰ্যক একমুখে ধিক্কাৰ দিয়ে। অনতিপলমে চৰকাৰে যদি কাৰাবন্দী কৰা কৃষক নেতা তথা ছাত্ৰ নেতাসকলক মুক্তি কৰি নিদিয়ে তেনেহ'লে জংগী আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰে। তেওঁতো এতিয়া দেশৰ কাৰণে মাত মাতি গৈছিলে ন, এতিয়া তেওঁক ৰাতি 2:16 দিনাখন উঠাই লৈ গ'ল, তাকে এতিয়া সোনকালে উলিয়াই দিবলৈ কৈছোঁ আৰু যিমানবিলাক গ্ৰেপ্তাৰ কৰিছে, যিমানবিলাকক নেতাবিলাকক গ্ৰেপ্তাৰ কৰিছে সিহঁতক সকলোলৈকে, এওঁ মোৰ স্বামীৰ লগতে সকলোকে যেন মুক্তি দিয়ে এই মই কৈছোঁ। আৰু কি কম, ময়ো ঘৰত নাছিলোঁ আন্দোলনৰ কিদিনা, মই ঘৰত আছিলোঁগৈ বন্ধৰ কাৰণে আহিব পৰা নাছিলোঁ। এওঁ এতিয়া সকলো কাৰণে মাত মাতি গ'ল, এতিয়া কেনেকৈ কি ক'ম, এতিয়া মই ভাবিব পৰা নাই। সোনকালে যাতে এওঁকো মুক্তি দিয়ে, অখিল গগৈক মুক্তি দিয়ে, লক্ষ্য দাক মুক্তি দিয়ে, জিতেন দাক মুক্তি দিয়ে, আৰু আমাৰ গোলাই আছে, অমিত দাক, ৰিকি আছে, সকলোক যেন মুক্তি দিয়ে। মই ক'ব পৰা নাই কি ক'ম। এই বিজেপি চৰকাৰখনে, এই ফেচিষ্টবাদী চৰকাৰখনে যিদৰে আমাৰ প্ৰতিবাদকাৰীসকলক দেশ আৰু জাতিৰ কাৰণে মাত মতাৰ বাবে আজি ৰঙাঘৰৰ আলহী আজি পোতাশালত লৈ নিক্ষেপ কৰিছে, এই চৰকাৰখনক কিন্তু আমি তিনিচুকীয়া জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ লগতে নাৰী মুক্তি সংগ্ৰাম সমিতি, চাহ মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু সকলো জাতীয় দল সংগঠনৰ তৰফৰ পৰা সকীয়াই দিব বিচাৰিছোঁ। অতি শীঘ্ৰে যদি এই আমাৰ কৃষক নেতা অখিল গগৈৰ লগতে যিমানবিলাক সংগ্ৰামী নেতাক তেখেতসকলে পোতাশাললৈ নিক্ষেপ কৰিছে তেওঁলোকক বিনা চৰ্তে যদি মুক্তি নকৰে তেতিয়াহ'লে কিন্তু আমি ভয়াৱহ আন্দোলনৰ পথ আমি বাছি ল'বলৈ বাধ্য হ'ম। চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ, দেশ জাতিৰ কাৰণে যদি গণতান্ত্ৰিক পন্থাৰে যদি এটা আন্দোলন কৰিবলৈ যাওঁতে যদি আমাৰ কণ্ঠ ৰুদ্ধ কৰিব বিচাৰে তেন্তে কিন্তু আমি তাতোতকৈ ভয়ানকভাৱে গণতান্ত্ৰিক আন্দোলন কৰিবলৈ বাধ্য হ'ম। চৰকাৰক আমি একবাৰ সকীয়াই দিছোঁ, আমি সম্পূৰ্ণ গণতান্ত্ৰিক আৰু অহিংসা নীতিৰে আমি এই প্ৰতিবাদী কাৰ্যসূচী কৰিছিলোঁ। তাত যদি কোনো তৃতীয় শক্তিয়ে আপোনাৰ এই গণতান্ত্ৰিক পন্থা বা গণতান্ত্ৰিক আন্দোলনবিলাকক ধ্বংস কৰিবলৈ উঠিবলৈ লাগিছে তেতিয়াহ'লে সেই তৃতীয় পক্ষসকলক তেখেতসকলে বিচাৰি খুচি উলিয়াই পিনে তেখেতসকলক ধৰক। আমাৰ গণতান্ত্ৰিক পন্থাৰে যিবিলাক আমাৰ নেতা, যিবিলাক দল সংগঠনৰ নেতাক তেখেতসকলে আজি কাৰুদ্ধ কৰিব বিচাৰিছে, আমাৰ কৃষক নেতা অখিল গগৈক তেখেতসকলে আপোনাৰ এন আই এ গোচৰত, নিয়াৰ গোচৰত আজি দিল্লীলৈ লৈ গৈছে, তেখেতৰ ওপৰত উৎপীড়ন চলাইছে, মানসিকভাৱে তেখেতৰ ওপৰত নিৰ্যাতন চলাইছে, শাৰীৰিকভাৱে তেখেতৰ ওপৰত নিৰ্যাতন চলাইছে, এইটো বৰ
ডাঙৰ কথা, এখন গণতান্ত্ৰিক দেশত সকলোৱে গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰাৰ অধিকাৰ আছে। ই আমাৰ ভাৰতীয় সংবিধানে আমাক অধিকাৰ দিছে, ই আমাৰ মৌলিক অধিকাৰ, এই আমাৰ মৌলিক অধিকাৰ, ই আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ। এই ৰাইটছক ভাৰতৰ এই ফেচিষ্টবাদী বিজেপি চৰকাৰখনে ধ্বংস কৰিব বিচাৰিছে। গতিকে আমি সকীয়া দিব বিচাৰিছোঁ ভাৰতৰ কেন্দ্ৰীয় চৰকাৰ আৰু অসমৰ ৰাজ্য চৰকাৰক, অতি শীঘ্ৰে আমাৰ এই যিমানবিলাক সংগ্ৰামী নেতা আছে তেখেতসকলক বিনা চৰ্তে মুক্তিদান কৰক। আৰু আমি এটা কথা লক্ষ্য কৰিছোঁ, অসমৰ ৰাইজে কিন্তু এটা কথা লক্ষ্য কৰি আছে, অসমৰ যিবিলাক দল সংগঠনৰ নেতা আছে, যিবিলাকে আজি সংগঠনবিলাকক প্ৰতিনিধিত্ব কৰি আছে, তেখেতসকলৰ পৰা কিন্তু আমি সবল যুক্তি আজিলৈকে দাঙি ধৰা দেখা পোৱা নাই। আঁচুকে ধৰি যিমানবিলাক জাতীয় দল সংগঠন আছে, আমি তেখেতসকলক অনুৰোধ কৰিছোঁ, গোটেই ভাৰতৰ অসমত যিমানবিলাক জাতীয় দল সংগঠন আছে তেখেতসকলক আমি অনুৰোধ কৰিছোঁ, যিমানবিলাক জাতীয় দল যিমানবিলাক আমাৰ নেতাক সংগ্ৰামী নেতাক কাৰাৰুদ্ধ কৰি ৰাখিছে তেখেতসকলৰ কাৰণে সবল যুক্তি দাঙি ধৰক, সবলভাৱে দাবী উত্থাপন কৰক সকলো দল সংগঠনে। কিন্তু অসমৰ ৰাইজে কিন্তু চাই আছে যে কোনে মাত মাতি আছে এই ক্ষেত্ৰত। ডিগবৈৰ পৰা হীৰা ফুকন, অসম টুডে'।